করে আহি তাহাতর লগত কিবা কারণত কাজিয়া লাগি গেল আমার লগত পুলিশক আমি যেতে দম দিলু এই বেশি হাল্লা নকরিব দেই কালি পরি সেলিব পারিব লাগিব দ্যাট ইজ কল্ড অ্যাটিটিউড অ্যাটিটিউড দেখুয়ায় বিপদত পরিছে রঙিয়ার মহকুমাধিপতি দীপন বর্মন তেও শিক্ষার্থীক মোটিভেশনেল স্পীচ দিবলৈ গৈছিল আৰু সেই স্পীচ দিওঁতেই কৰিলে কেতবোৰ বিতৰ্কিত মন্তব্য আৰু এই বিতৰ্কিত মন্তব্য কৰিয়েই হেৰুৱাই পেলালে নিজৰ দেহৰক্ষী আৰু পাঁচজনকৈ গৃহৰক্ষী জোৱান ৰঙিয়া মহকুমা প্ৰশাসনৰ উদ্যোগত কেন্দ্ৰীয় লোকসেৱা আয়োগৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব বিচৰা শিক্ষাৰ্থীসকলক উদ্দেশ্যি ভাষণ দিবলৈ গৈছিল তেওঁ আমন্ত্ৰিত অতিথি আছিল আৰু তাতেই নিজৰ পঢ়ি থকা কালৰ কিছু স্মৃতি তেওঁ ব্যক্ত কৰিবলৈ গৈ কৰিলে বিতৰ্কিত মন্তব্য তেওঁৰ মুখৰ পৰা ওলাই গ'ল এনে কিছু শব্দ যাৰ পিছতেই তেওঁ হেৰুৱাই পেলালে নিজৰেই পাঁচ গৃহৰক্ষী জোৱান মই আৰ চি চি থ্ৰীত আছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিত আমাৰ সন্মুখত ৰিজাৰ্ভ আছে যে ফৰেষ্ট গেট আছে ফৰেষ্ট গেটত তাতে পুলিচৰ বেৰিকেড থাকে তো ৰাতি আমি অলপ ফূৰ্তি চুৰ্তি কৰি আহি তাহাঁতৰ লগত কিবা কাৰণত কাজিয়া লাগি গ'ল আমাৰ লগত পুলিচক আমি তেতিয়া দম দিলোঁ এই বেছি হাল্লা নকৰিব দেই কালি পৰহি চেলিব পাৰিব লাগিব দেট ইজ কল্ড এটিটিউড কনফিডেন্স আছিল যে কিবা নহয় কিবা নহ'ব ছাত্ৰ হৈ থাকোঁতে ৰাতি ফূৰ্তি কৰি আহোঁতে কৰ্তব্যৰত আৰক্ষীক দম দিছিল তেওঁ উল্লেখ কৰিছিল যে বেছি দম নিদিব কাইলৈ পৰহিলৈ মোক চেলুট দিব লাগিব আপোনালোকে এনেদৰে কৰ্তব্যৰত আৰক্ষীকেই তেওঁ দম দিয়াৰ কথা উল্লেখ কৰিছিল আৰু সেই শব্দ বা তেনেধৰণৰ মন্তব্য প্ৰকাশ কৰাৰ পিছতে তেওঁৰ বিৰুদ্ধে এতিয়া বহুজনে সমালোচনা কৰিছে তেওঁৰ এই কাৰ্যত বিভিন্ন প্ৰান্তত এতিয়া প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠা পৰিলক্ষিত হৈছে এই ঘটনাৰ পিছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ৰাজহুৱাকৈ তেওঁ আৰক্ষী প্ৰশাসনৰ ওচৰতো ক্ষমা বিচাৰিছে মহকুমাধিপতি দীপন বৰ্মনে তেওঁ উল্লেখ কৰিছে যে দুৰ্ভাগ্যজনকভাৱেহে মুখৰ পৰা এইবোৰ শব্দ তেওঁৰ ওলাই গ'ল তাৰ বাবে তেওঁ ক্ষমা প্ৰাৰ্থী ইউ পি চিত যিসকল ছাত্ৰ ছাত্ৰীৰ ইচ্ছা আমাৰ কোচিং লোৱাৰ সেইটো কাৰণে আমি উৎসাহিত কৰাৰ কাৰণে আমি ছুপাৰ ফিফটি নামেৰে আমি পঞ্চাছজন ল'ৰা ছোৱালীক আমি এটা ট্ৰেইনিং প্ৰশিক্ষণ দিয়াৰ আমি কালি যোৱাকালিৰ পৰা আমি মুকলি কৰিছিলোঁ সেই মুকলি অনুষ্ঠানত ছাত্ৰ ছাত্ৰীসকলৰ উদ্দেশ্যে মই মটিভেশ্যনেল স্পীচ দিবলৈ গৈ মোৰ অকাংক্ষিতভাৱেৰে কিছুমান শব্দ ওলাই গৈছে তাৰ কাৰণে মই বহুত দুখিত আৰু স্পেচিয়েলি মই পুলিচৰ মানুহখিনিক মই ক'ব বিচাৰিছোঁ যে আপোনালোকে মোৰ এই কথা দুখ পালে মোক ক্ষমা কৰি দিব মোৰ ইণ্টেনশ্যনটো এইটো নাছিলে চিভিল আৰু পুলিচ এডমিনিষ্ট্ৰেশ্যন সকলোৱে একলগ হৈ আমি অসমখনক আগুৱাই লৈ যাব লাগে আৰু তাৰে মাজত যদি মোৰ কিবা অকাংক্ষিতভাৱে মোৰ কিবা শব্দ ওলাইছে তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ